আপোনাৰ কালচোৱাত সেই ভাৰতবৰ্ষ প্ৰতিটো পদে পদে ভাৰতৰ সেই সুনাম বিনষ্ট কৰা হৈছে, জাতপাতৰ নামত, সাম্প্ৰদায়িকতাৰ নামত ৰাজনীতি কৰা হৈছে। আজি NCERT পাঠ্যক্ৰমৰ পৰা মোগল এটা চেপ্টাৰ আঁতৰাই দিয়াটো তেওঁলোকৰ সেই সাম্প্ৰদায়িক ৰাজনীতিৰে এটা কৌশল, কিন্তু ইয়ে ভাৰতবৰ্ষক বিশ্ব দৰবাৰত যথেষ্ট ভাৰতবৰ্ষৰ স্থান অৱনমিত কৰিব আৰু ইতিহাস জোৰ কৰি সৃষ্টিও কৰিব নোৱাৰি, ইতিহাস ধ্বংসও কৰিব নোৱাৰি। এই চৰকাৰৰ দিনত এটা অধ্যায় শেষ হৈছে আৰু এটা চৰকাৰৰ দিনত এইটো অন্তৰ্ভুক্ত হ'ব আৰু গোটেই বিশ্বই ইতিহাসটোতো তেওঁলোকে চেঞ্জ কৰিব নোৱাৰে, ব্ৰিটিছ মিউজিয়ামটো তেওঁলোকে চেঞ্জ কৰিব নোৱাৰে। গতিকে এইটো এটা তেওঁলোকৰ অপচেষ্টা, তেওঁলোকৰ এটা মানে কি ক'ম, তেওঁলোকৰ সাম্প্ৰদায়িক ৰাজনীতি সম্প্ৰসাৰণৰ অপচেষ্টাহে। এতিয়া চাব, ইট ভেৰিজ, দি কোৰ্ছ কেৰিকুলাম ভেৰিজ ফ্ৰম টাইম টু টাইম। দুৰ্ভাগ্যজনক কথা হ'ল যে আমাৰ কোৰ্ছ কেৰিকুলাম জেনেৰেলি শাসক পক্ষ যিধৰণে বিচাৰে তেনেকৈ অলপ অচৰপ সদায় চেঞ্জ হৈ থাকে, কিন্তু তাৰ মাজতো কিছু নিউট্ৰেল সাহিত্য আছে, নিউট্ৰেল ইতিহাস আছে, তাত এই ইতিহাসবোৰ থাকিব। কোনেও আচল ইতিহাস মস্কোৱাব নোৱাৰে। দুদিনৰ কাৰণে কিছু কৃত্ৰিম ইতিহাস সৃষ্টি কৰিব পাৰি, আচল ইতিহাস নোহোৱা কৰিব পাৰি, বাট দে কেন নট বি ইৰেষ্ট পাৰ্মানেণ্টলি।